নমস্কাৰ বন্ধুসকল তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজিৰ ভিডিঅ'টিত মই তোমালোকক দশম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ্যপুথিৰ অনুশীলনী এইট পইণ্ট ফ'ৰৰ পাঁচ নম্বৰ প্ৰশ্নৰ এক নম্বৰ প্ৰশ্নটো তোমালোকৰ লগত সমাধান কৰি তোমালোকক বুজাবলৈ চেষ্টা কৰিম আহা তেনেহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ এক নম্বৰতে আছে আমাৰ কচেক থিটা মাইনাছ কট থিটা হোল স্কুৱাৰ ইজ ইকুৱেল টু ওৱান মাইনাছ কছ থিটা ডিভাইডেড বাই ওৱান প্লাছ কস্থিতা এই প্ৰমাণটো কৰিবলৈ তোমালোকে প্ৰথমতে যিকোনো এটা পক্ষ তোমালোকে ধৰি ল'ব লাগিব সেইটো লাগিলে তোমালোকে সোঁপক্ষই ধৰা বা বাওঁ পক্ষই ধৰা সমান চিহ্নৰ বাওঁফালে যোনটো থাকে তাক আমি বাওঁ পক্ষ বুলি কওঁ আৰু সমান চিনৰ যোনটো সোঁফালে থাকে তাক আমি সোঁপক্ষ বুলি কওঁ আমি এই সমাধানটো কৰিবলৈ যাওঁতে বা এই প্ৰমাণটো কৰিবলৈ যাওঁতে আমি বাওঁ পক্ষ হিচাপে ধৰি লৈছোঁ বাওঁ পক্ষত আমাৰ আছে কচেক থিটা মাইনাছ কথিতা হোল স্কুৱেৰ বা আমি লিখিব পাৰোঁ কচেক থিটা মানে আমি লিখিব পাৰোঁ ওৱান বাই ছাইনথিটা যিহেতু আমি জানো যে কচেক থিটাৰ ওলোটাটো হৈছে চাইনথিটা সেই বিষয়ে মই এটা সূত্ৰ দিছিলোঁ তোমালোকে ই আই বটনত এটা ভিডিঅ' পাবা সেই ভিডিঅ'টিত তোমালোকে চাই ল'বা আৰু ঠিক তেনেদৰে মাইনাছ কথিতাৰটো আমি এটা সূত্ৰ পাম সেইটো হৈছে কথ থিতা ডিভাইডেড বাই ছাইনথিটা নিশ্চয় তোমালোকে এই ফৰ্মুলাকেইটা জানা আৰু হোল স্কুৱেৰ বা আমি লিখিব পাৰোঁ যিহেতু দুটা ভগ্নাংশ আছে আৰু মাজত আছে বিউকচিন গতিকে আমি তলত একে একে ছাইন থিটা ছাইন থিটা আছে গতিকে আমি চাইন থিটা এটা কমন লৈ লৈছোঁ বা লহাগো লৈছোঁ আৰু ওপৰত আমি তেতিয়া পাম ৱান মাইনাছ কছ থিটা হোল স্কুৱেৰ নিশ্চয় তোমালোকে এখন ধৰিব পাৰিছা ঠিক তেনেদৰে আমি লিখিব পাৰিম যে ছাইন থিটা ওৱান মাইনাছ কথিটা ডিভাইডেড বাই ছাইন থিটা হোল স্কোৰ মানে আমি পাম যে চাই ওৱান মাইনাছ কছ থিটা হোল স্কোৰ ডিভাইডেড বাই ছাইন স্কোৰ থিটা নিশ্চয় তোমালোকে এইকণ ধৰিব পাৰিছা যিহেতু ইয়াত আছিলে হোল স্কোৱেৰ আৰু ইয়াত আমি দুইটা ভগ্নাংশ হৰহ আৰু ল'ব দুইটাকৈ ভাঙি দিছোঁ যেতিয়া আমি ছাইন স্কোৱেৰ থিটা গতিকে ইয়াত আছিলে ছাইন থিটা হোল স্কোৱাৰ এতিয়া আমি লিখিব পাৰিম যে ওৱান মাইনাছ কছ থিটা ইন টু ওৱান মাইনাছ কছ থিতা ডিভাইডেড বাই ওৱান মাইনাছ কস্কুৱেৰ থিটা যিহেতু আমি ইয়াৰ ওপৰত পাইছিলোঁ যে ওৱান মাইনাছ কছ থিতা হোল স্কুৱাৰ গতিকে আমি তাক লিখিব পাৰোঁ যে ওৱান মাইনাছ কছ থিতা ইন টু ওৱান মাইনাছ কস্থিতা আৰু যিহেতু আমি জানো যে ছাইন স্কোৱাৰ থিটা ইজ ইকুৱেল টু ওৱান মাইনাছ ক স্কুৱেৰ থিটা সেইটো হৈছে এটা ফৰ্মুলা সেয়েহে আমি ফৰ্মুলাটোত ভাঙি দিছোঁ আৰু তেতিয়া আমি তলত পাম যে ৱান মাইনাছ কছ থিতা ইন্নটো ওৱান মাইনাছ কিতা ডিভাইডেড বাই ওৱান প্লাছ কস্থ থিটা ইণ্টু ওৱান মাইনাছ কস্থ থিটা যিহেতু আমি ইয়াত পাইছোঁ যে ওৱান মাইনাছ কচ স্কোৱেৰ থিটা যিহেতু আমি যদি ইয়াক ধৰোঁ যে ওৱান স্কোৱেৰ মাইনাছ ক স্কোৱেৰ থিটা সেয়েহে আমি পাম যে এ প্লাছ বি ইন্টু এ মাইনাছ বি সেইটো ফৰ্মুলাত আমি ইয়াক ভাঙি দিছোঁ আৰু ইয়াত আমাৰ কটা গ'ল এ মাইনাছ কচ থিটা আৰু তলত কটা গ'ল এ মাইনাছ কস্থিত গতিকে আমি পালোঁ ওৱান মাইনাছ কস্থিতা ডিভাইডেড বাই ওৱান প্লাছ কস্থিতা ইজ ইউকুৱেল টু ৰাইট হেণ্ড চাইড যিহেতু আমি ৰাইট হেণ্ড চাইডত পাইছিলোঁ যে ওৱান মাইনাছ কস্থিতা ডিভাইডেড বাই ওৱান প্লাছ কস্থিতা গতিকে আমাৰ প্ৰমাণটো শুদ্ধ হ'ল গতিকে আমি লিখি দিব পাৰোঁ যে ইজ ইউকুৱেল টু ৰাইট হেণ্ড চাইড এটাকে লেফ্ট হেণ্ড চাইড ইজ ইউকুৱেল টু ৰাইট হেণ্ড চাইড নিশ্চয় তোমালোকে এই প্ৰমাণটো তোমালোকে ধৰিব পাৰিছা মই পুনৰবাৰ দেখাই দিছোঁ তোমালোকে চাই যোৱা আজিৰ ভিডিঅ'টিত তোমালোকৰ বাবে ইমানেই আছিলে নিশ্চয় তোমালোকে এই প্ৰমাণটো ধৰিব পাৰিছা আৰু নিশ্চয় বুজি পাইছা যদিহে ভিডিঅ'টি চাই ভাল পালা তেনেহ'লে ভিডিঅ'টিত এটা লাইক কৰিবা তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও এই প্ৰমাণটো শুদ্ধভাৱে কৰিব পাৰে আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ বা ইয়াৰ পাছৰ প্ৰমাণকেইটা চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি থ'বা যাতে ইয়াৰ ন'টিফিকেশ্যন সকলোতকৈ তোমালোকে আগতে লাভ কৰা আৰু সেই ভিডিঅ'কেইটাও চাব পাৰা আজিৰ ভিডিঅ'টিত তোমালোকৰ বাবে এইটোৱেই আছিলে ধন্যবাদ